ফেনে ফুটুকাৰে বাঢ়ি অহা মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুত এক দুঃসাহসিক যাত্ৰাৰ বাবে সাজু হৈছে ডিব্ৰুগড়ৰ চাৰিজন যুৱক। এই যাত্ৰা কোনো নাও বা জাহাজ, বাঁহ বা কলৰ ভোৰেৰে নহয়। ব্ৰহ্মপুত্ৰৰ প্ৰচণ্ড ঢৌৰ মাজত, ৰ'দ বৰষুণ বতাহ ধুমুহাৰ মাজেৰে দুঃসাহসিক তথা শিহৰণকাৰী যাত্ৰা হ'ব কেৱল প্লাষ্টিকৰ বটলৰ ওপৰত। পেলনীয়া পানীৰ বটলেৰে ডিব্ৰুগড়ত ধীৰজ বিকাশ গগৈ নামৰ যুৱকজনে নিৰ্মাণ কৰি উলিয়াইছে এখন বিশেষ নাও। পেলনীয়া প্লাষ্টিকৰ বটলৰ নাৱৰ জৰিয়তে উজনিৰ পৰা নামনিলৈ এক জুনত যাত্ৰা কৰিব। বাৰিষাৰ উফন্দি উঠা মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুৱেদি ডিব্ৰুগড়ৰ বগীবিল দলং প্ৰাংগণৰ পৰা সুদূৰ গুৱাহাটীলৈকে 13 দিনীয়া এক দুঃসাহসিক যাত্ৰা কৰিব ধীৰাজ বিকাশ গগৈ নামৰ উদ্যমী যুৱকগৰাকীয়ে। এই যাত্ৰা আমাৰ 13 দিনীয়া। ইয়াত আমি 13 দিনত আমি ব্ৰহ্মপুত্ৰখনৰ যিখিনি চাপৰি অঞ্চল আছে, চাপৰি অঞ্চল নহয়, চাপৰি জীয়া য'ত অকল জীৱ জন্তুৱে বাস কৰে, চৰাই চিৰিকটি থাকে, সেই জেগাবোৰ মানুহ তাত মানুহত কোনো সংগাৱনেই নাই, তাত মানুহ যোৱা কোনো হেৰিয়েই নাথাকে। সেইকাৰণে আমি এটা ডিচিশ্যন লৈছোঁ 2021ৰ পৰা যে কি আমি সেই অঞ্চলবোৰ যিবোৰ জেগা আছে, চাপৰি আছে, ধুনীয়া প্ৰকৃতিৰ লগত জড়িত জীৱ জন্তুৰ লগতে চৰাই চিৰিকটি থাকে, সেইটো সেই নদীৰ মাজত যি অংশ আছে সেইবোৰ আমি প্লাষ্টিকমুক্ত কৰি প্ৰদূষণমুক্ত কৰাৰ চেষ্টাৰে আমি এই 13 দিনীয়া যাত্ৰা আৰম্ভ কৰিছোঁ। প্লাষ্টিকমুক্ত ব্ৰহ্মপুত্ৰ আৰু নদী পৰ্যটনক থিম হিচাপে লৈ ডিব্ৰুগড়ৰ বগীবিলৰ পৰা গুৱাহাটীলৈ যাত্ৰা তেওঁ আৰম্ভ কৰিব। ডিব্ৰুগড়ৰ পৰা অজয় দত্ত, ৰিপৰ্ট, বাতৰি বিভাগ, ডিডি অসম।